This channel does not promote or encourage any illegal activities. All contents provided by this channel is meant for educational purpose only. HS পাস কৰা সকলৰ আৰম্ভ হৈ গল BA, B.Sc, bcom ফাৰ্ষ্ট সেমিষ্টাৰ এডমিশন 2025 ৰেজিষ্ট্ৰেচন কেনেকৈ কৰিবা ডকুমেন্টস কি কি লাগিব ডমিচিয়েল বা PRC নাই কি কৰিবা ইনকাম সাৰ্টিফিকেট লাগিবই নেকি সকলোখিনি কম তোমালোকে জাস্ট ভিডিওটো হেকলৈকে চাবা আজি ডকুমেন্টস খিনি লগতে অনলাইন কৰা দেখাই দিম কেনেকৈ তোমালোকে কৰিবা ভিডিওটো আৰম্ভ কৰা আগতে তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা আগলৈ এনেকুৱা ধৰণৰ ভিডিও পোৱাৰ লগতে চাকৰি আৰু স্কলাৰশ্বিপ সম্পৰ্কীয় ভিডিও পাবা Everybody knows that I'm breaking down. Everybody knows I ain't faking now. Everybody knows my heart's vacant now. Yeah, she hates me now. I made mistakes, but now I don't ever wanna be alone. I don't really ever feel at home. On my own, in the zone. That's the only way I know. Feeling low, about to blow back up. Here I never let the doubt creep in. Gotta pop a couple more aspirin. I don't think I'll ever let you in. Easier to break. প্ৰথমতে তোমালোকে গুগল ক্ৰম টো অন কৰিবা ইয়াতে সাৰ্চ কৰিবা স্মাৰ্ট পৰ্টেল লিংক টু ভিডিওটোৰ ডেসক্ৰিপচনত দিয়া থাকিব ইয়াতে আসাম ষ্টেট হায়াৰ এডুকেশ্যন এডমিশন পৰ্টেল প্ৰথম লিংকটো তোমালোকে ক্লিক কৰিবা ক্লিক কৰাৰ পিছত ইয়াতে নিউ ৰেজিষ্ট্ৰেচনত যাবা তোমালোকে নিউ ৰেজিষ্ট্ৰেচনত ক্লিক কৰিব পাৰিবা তাৰ আগতে তোমালোকক মই নটিফিকেশনটো দেখাই লম এটো জাস্ট ৰেজিষ্ট্ৰেচন প্ৰসেস হয় ফুল অনলাইন তো দুদিনমানৰ পাছত আহিব তোমালোকক মই দেখাই দিম আজি তোমালোকে কেনেকৈ ৰেজিষ্ট্ৰেচনটো কৰি থবা এই নোটিছখনটো হেতু কথাই লিখা আছে নিউ ৰেজিষ্ট্ৰেচনত তোমালোকে ক্লিক কৰিবা ক্লিক কৰাৰ পাছত ইয়াতে লিখা আছে এপ্লিকেন্ট ফুল নেম এজ পাৰ ক্লাছ 10 12 মাৰ্কশিট তোমালোকৰ মাৰ্কশিটত যেনেকৈ নামটো আছে তেনেকৈ নামটো দি দিবা তাৰ পাছত ইয়াতে ডেট অফ বাৰ্থটো দিবা ডেটো দিয়াৰ পিছত তোমালোকে মান্থটো দিবা মান্থটো দিয়াৰ পিছত তোমালোকে ইয়াৰটো দিবা ইয়াতে তোমালোকে ডেট অফ বাৰ্থটো দি লবা দিয়াৰ পাছত ইয়াতে লিখা আছে এপ্লিকেন্ট ইমেইল প্লিজ ইউজ ওন ইমেইল এজ দিস উইল বি ইউজড ফৰ অল অফিচিয়েল কমিউনিকেশ্যন তোমালোকৰ নিজৰ ইমেইল আইডিটো দিবা তাৰপিছত ইয়াতে ইমেইল আইডিটো ৰিটাইপ কৰি দিবা তাৰপিছত তোমালোকৰ পাছপৰ্টটো দিবা সো পাছপৰ্টটো তোমালোকে নিজৰ নামটো দি @ তেনেকৈ বনাই ল'বা তোমালোকৰ নামটো বোলে ৰাম 123 @ তেনেকৈ বনাবা তাৰপিছত মোবাইল নাম্বাৰটো দি দিবা তাৰপিছত ইয়াতে কেপচা কোডটো ফিল কৰিবা ফিল কৰাৰ পিছত ইয়াতে তোমালোকে ৰেজিষ্টাৰত ক্লিক কৰিবা ৰেজিষ্টাৰত ক্লিক কৰাৰ পিছত তোমালোকৰ মাজত এনেকুৱা এটা পেজ ওলাই আহিব তোমালোকক দেখাই দিছোঁ মই ইয়াতে ৰেজিষ্টাৰত ক্লিক কৰিছোঁ ক্লিক কৰাৰ পাছত ইয়াতে অকণে ৱেইট কৰা তোমালোকে ইয়াতে লিখিছে প্লিজ এণ্টাৰ ভেৰিফিকেশ্যন কোড তোমালোকৰ মোবাইললৈ এটা কোড যাব আৰু এটা OTP যাব তোমালোকৰ ইমেইল আইডিলে এটা ইমেইললৈ যাব এটা টেক্সটলৈ যাব দুইটা OTP তোমালোকে ফিল কৰিব লাগিব দুইটা OTP ফিল কৰাৰ পাছত তোমালোকৰ তলতে যেটো কেপচা কোড আছে কেপচা কোডটো তোমালোকে লিখি দিবা কেপচা কোডটো লিখাৰ পাছতে তোমালোকে সাবমিট কৰিব লাগিব সাবমিট OTPত ক্লিক কৰিব লাগিব ইয়াতে মই ধুনীয়াকৈ OTP খিনি দিলো OTP খিনি দিয়াৰ পিছত মই কেপচা কোডটো ইয়াতে ফিল কৰিছো যেনেকৈ দিয়া আছে কেপচা কোডটো তেনেকৈ তোমালোকে সেম টু সেম দিবা তাৰপিছত সাবমিট OTPত ক্লিক কৰিবা সাবমিট OTPত ক্লিক কৰাৰ পিছত তোমালোকৰ মাজৰ ৰেজিষ্ট্ৰেচন নাম্বাৰটা আহিব হেতু তোমালোকে স্ক্ৰিনশ্বট মাৰি ৰাখি দিবা যেটো তোমালোকে লগইন কৰিব লাগিব ঠিক আছে ৰেজিষ্ট্ৰেচন নাম্বাৰটো তোমালোকে ৰাখি থবা স্ক্ৰিনশ্বট মাৰি হেতু কপি কৰিবা কপি কৰাৰ লগইনত আকৌ যাবা তাৰপিছত ইয়াতে তোমালোকৰ ৰেজিষ্ট্ৰেচন মোবাইল নাম্বাৰটো দিবা নতুবা ইমেইল আইডিটো দিলেও হ'ব আৰু পাছপৰ্টটো দিবা তাৰপিছত লগইন কৰিবা লগইন কৰাৰ পিছত তোমালোকৰ মাজত হোম পেজটো এনেকৈ ওলাই আহিব গোটেইখিনি ডিটেইলছত আছে আৰু ইয়াতে ষ্টেপ 3টাত আছে প্ৰথমতে আমি দুটা ষ্টেপ কৰিম প্ৰথমতে ষ্টেপ 1 কমপ্লিট প্ৰফাইল তাৰপিছত প্ৰিভিউ এণ্ড লগ প্ৰফাইল কৰিম তাৰপিছত কলেজ এপ্লাই কৰিব লাগিব এতিয়া কমপ্লিট ইয়ৰ প্ৰফাইলত যাব লাগিব ঠিক আছে কমপ্লিট ইয়ৰ প্ৰফাইলত যোৱাৰ পিছত ইয়াতে নিজৰ নামটো তোমালোকে লিখি থোৱা আছে আকৌ লিখিব পাৰিবা কিবা ভুল হ'লে আৰু জেন্ডাৰটো তোমালোকে দিবা মেল হয় নে ফিমেল দিবা ডেট অফ বাৰ্থটো ইয়াত দি থোৱা আছে ডেট অফ বাৰ্থটো দিবা আৰু ইয়াতে কৈছে সোশ্যাল ক্যাটাগৰি তোমালোকৰ কাষ্টটো কি হয় কাষ্টটো দিবা কাষ্টটো দিয়াৰ পিছত তোমালোকৰ মাজত ইয়াতে যদি OBC হয় তেতিয়া কাষ্ট সাৰ্টিফিকেটৰ নাম্বাৰকেইটা দিব লাগিব যদি নাই তেতিয়া তোমালোকে NA বুলি দিবা আৰু ইয়াতে ব্লাড গ্ৰুপটো দিবা যদি আছে দিবা মনত যদি নাই নালাগে দিব তাৰপিছত ইয়াত ডমিচিয়েল অফ আসাম ইয়েছ দিবা আৰ ইউ সিটিজেন অফ ইণ্ডিয়া ইয়াত ইয়েছ দিবা তাৰপিছত আইডি প্ৰুফ হিচাপে পান কাৰ্ড স্কুল ID কাৰ্ড পাছপৰ্ট ভোটাৰ ID ৰেচন উইথ ফটোগ্ৰাফ বেংক পাছবুক উইথ ফটোগ্ৰাফ যিকোনো এটা দিব পৰা মই ইয়াতে বেংক পাছবুক উইথ ফটোগ্ৰাফ দিছোঁ আৰু ইয়াতে বেংক একাউণ্ট নাম্বাৰটো দি দিছোঁ যদি তোমালোকে পান কাৰ্ড দিয়া তেন্তে পান কাৰ্ডৰ নাম্বাৰ দিবা ৰেচন কাৰ্ড দিলে ৰেচন কাৰ্ডৰ নাম্বাৰ দিবা আৰু ইয়াতে মাদাৰ্ছ নেমটো দিবা মাদাৰ অকুপেশ্যনটো দিবা কি কয় নিদিলেও হৈ যায় যিখিনি ষ্টাৰ মাৰ্ক দিয়া আছে তোমালোকে সেইখিনি পুৰালে হ'ব বাকীখিনি নুপুৰালে হ'ব আৰু ইয়াতে ফাদাৰ্ছ নেমটো দিবা ফাদাৰ্ছ নেমটো দিয়া আছে দেউতাই কি কৰে হেতু দিবা আৰু ইয়াতে ফাদাৰ্ছ কোৱালিফিকেশ্যন দিবা যদি দিয়া দিব পৰা নিদিলেও নাই আৰু ফাদাৰ্ছ মোবাইল নাম্বাৰটো দিবা তাৰপিছত ফাদাৰ ইয়ৰ গাৰ্জেন যদি হয় ইয়েছ দিবা যদি নহয় দিবা ইমাৰ্জেঞ্চি কণ্টেক্ট নাম্বাৰ দেউতাৰটো দিব পৰা আৰু ইয়াতে এনুৱেল ইনকামটো তোমালোকৰ যিমানটো হয় সিমান দিবা মই আপ টু 1 লাখ দিছোঁ বা 2 লাখো দিব পৰা তাৰপিছত সুধিছে
I have enrolled in University Autonomous College আগতে তোমালোকে এডমিশ্যন লৈছানে হেতু দিছে নাই লোৱা কাৰণে নো দিবা তাৰপিছত পাৰ্চনেল এটো তোমালোকে হেৰি দিবা নট এপ্লিকেবল দিবা ঠিক আছে যদি তোমালোকে ডিসেবিলিটি হয় তেতিয়া দিবা যদি নহয় তেতিয়া নট এপ্লিকেবল দিবা এক্স সাৰ্ভিসমেন নো দিবা আৰু ফ্ৰীডম ফাইটাৰ তো তোমালোকে নো দিবা নতুবা সাৰ্টিফিকেট বিচাৰিব এইবিলাক এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি তোমালোকে নট এপ্লিকেবল দিবা ঠিক আছে মই ভুলতে অৰ্ডাৰছ দি পালো হেতু কাৰণে ডকুমেন্টছ সাবমিট কৰিবলৈ আছে তোমালোকে নট এপ্লিকেবল দিবা তাৰপিছত স্পট এটো তোমালোকে নো দিবা যদি হয় তেতিয়া ইয়েস দিবা ইমান মানে ইম্পৰ্টেন্ট নহয় নিদিলেও হ'ব নো দিলেও হ'ব ইয়াতে এড্ৰেছটো দিবা তোমালোকৰ গাঁওখনৰ নামটো দিবা তাৰপিছত এড্ৰেছটো পোষ্ট অফিচ দিবা পুলিশ ষ্টেচন কাউন্টি দিবা ষ্টেটটো দিবা আসাম দিবা তাৰপিছত ডিস্ট্ৰিক্টটো দিবা তোমালোকৰ ডিস্ট্ৰিক্ট কি হয় ডিস্ট্ৰিক্টটো দি দিবা ডিস্ট্ৰিক্টটো দিয়াৰ পিছত তোমালোকে ইয়াতে পিন কোডটো দিবা পিন কোডটো দিয়াৰ পাছত তোমালোকে ইয়াতে এন্টাৰ পুলিশ ষ্টেচন তোমালোকৰ পুলিশ ষ্টেচনটো নাম দিবা তাৰপিছত এন্টাৰ ব্লক নেম মানে তোমালোকৰ ব্লক নেমটো লাগিব খণ্ডটোৰ নাম লাগিব তাৰপিছত ইয়াতে যদি এড্ৰেছটো সেম হয় তেতিয়া সেম টিক কৰি পেলাই তোমালোকে 7 নেক্সট ক্লিক কৰিবা তাৰপিছত ইয়াতে ওকে ক্লিক কৰিবা ওকে ক্লিক কৰাৰ পিছত তোমালোকৰ মাজত ধুনীয়াকৈ প্ৰিভিউটো আহি গৈছে তোমালোকে গুটিখিনি এবাৰ চেক কৰি ল'বা যদি ভুল হৈছে আপডেট কৰিব পাৰিবা ইয়াতে অপচনৰ মাজতে আছে আপডেট ডিটেইলছত যদি না হোৱা প্ৰসিড এণ্ড টু নেক্সট ক্লিক কৰিবা তাৰপিছত ইয়াতে কৈছে এনি ইলনেছ এটো তোমালোকে নো দিবা তাৰপিছত এটো মৰাণ কমিউনিটি যদি হয় ইয়েস যদি নহয় নো দিবা যদি মই যেনেকৈ পাইছো সেইখিনি পুৰালে হ'ব তোমালোকে চাই ল'বা পঢ়ি আৰু তাৰপিছত তলতে লিখা আছে ডু ইউ বিলং আণ্ডাৰ ৰুৰেল আৰবান তোমালোক গাঁৱলীয়া চহৰীয়া কি হয় সেইখিনি দি দিবা আৰু ইউ সন ডটাৰ প্ৰেজেন্ট এমপ্লয় অফ কলেজ ইউনিভাৰ্চিটি যদি হয় ইয়েস দিবা যদি নহয় নো দিবা আমাৰ নহয় কাৰণে নো দিছো আৰু মিগ্ৰেশ্যন সাৰ্টিফিকেট যদি আছে ইয়েস দিবা যদি নাই নো দিবা তাৰপিছত তোমালোকৰ তলতে লিখা আছে ট্ৰান্সফাৰ সাৰ্টিফিকেট যদি আছে ইয়েস দিবা যদি নাই তোমালোকে নাথাকিলে তোমালোকে নো দিবা তাৰপিছত ইয়াতে এনসিসি যদি সাৰ্টিফিকেট আছে ইয়েস দিবা যদি নাই নো দিবা আৰু ইয়াতে তোমালোকক সুধিছিল ল্যাঙ্গুৱেজ কি জানা ইংলিছ আসামিজ হিন্দী তোমালোকে পঢ়িব লিখিব সকলোখিনি জানো বুলি টিক কৰি দিবা টিক গোটেইখিনিতে মই কৈ দিছো আৰু কিবা আদাৰ ল্যাঙ্গুৱেজ দিব বিচাৰা আছে দিব পাৰিবা তোমালোকে ভালকৈ কিনি চাই ল'বা যেহেতু মই স্পিডত কৈছো আৰু এটো আগতেকে ৰেকৰ্ডিং কৰা আছিল তোমালোকে সব পঢ়ি ল'বা ভালকৈ বহুত ইজি হয় 7 নেক্সট ক্লিক কৰিবা 7 নেক্সট ক্লিক কৰাৰ পিছত এবাৰ ডকুমেন্টছ আপলোড কৰিব লাগিব ডকুমেন্টছ আপলোড কৰাৰ আগতে তোমালোকে এবাৰ চাই ল'বা তাৰপিছত চোৱাৰ পিছত ইয়াতে ডকুমেন্টছ আপলোড কৰিব লাগিব ফটোটো 10ৰ পৰা 500 KB মই ইয়াতে ফটোটো আপলোড কৰিম তাৰপিছত সিগনেচাৰটো আপলোড কৰিম OBC ক্যাটাগৰী সাৰ্টিফিকেট যেটো কাষ্ট সাৰ্টিফিকেট আছে বুলি দিলো কাষ্ট সাৰ্টিফিকেট লাগিব আইডি প্ৰুফ হিচাপে যেটো মই বেংক পাছবুক দিছিলো তোমালোকে জিডিছা ডমিচাইল সাৰ্টিফিকেটৰ জেগাত PRC দিব পৰা PRC নহলে তোমালোকে আধাৰ কাৰ্ড দিব পৰা আৰু ইয়াতে ইনকাম সাৰ্টিফিকেটৰ জেগাত তোমালোকে BPL কাৰ্ডখন দিব পাৰা এটো ভোটৰ প্ৰশ্ন আছিল BPL খন দিব পাৰি নে নোৱাৰে যেটো এবাৰ মেট্ৰিকত যদি লৈছে তোমালোককো ল'ব লাগে ইয়াতে গুটেখিনি এবাৰ চাই ললো চোৱাৰ পাছত প্ৰিভিউ কৰাৰ পাছত ইয়াতে সুধিছে তোমালোকৰ টেকিং সাৰ্ভিস ফ্ৰম কৰপা কৈছা তোমালোকে CSC নিজে ক'লে নো দিবা কনফাৰ্ম এণ্ড লগত ক্লিক কৰিবা আৰু ইয়াতে ওকে কৰিবা গুটেখিনি এবাৰ চাই ল'বা লক কৰাৰ পাছত তোমালোকৰ প্ৰফাইল ক্ৰিয়েচনটো হৈ গ'ল এতিয়া কলেজ এপ্লাই কৰিব লাগিব যেটো কলেজ এপ্লাই কৰিব তোমালোকে লিখা আছে এপ্লাই ইন কলেজ নাও যদি তোমালোকে ক্লিক কৰা ইয়াতে ইম্পৰ্টেন্ট এলাৰ্ট দিয়া আছে এলাৰ্টটো তোমালোকে তাতে পঢ়ি ল'বা ইয়াতে সৰু হৈছে কিন্তু ধৰিব পৰা নাই মই আৰু এপ্লাই ইন কলেজ নাও তোমালোকে যদি ক্লিক কৰা এতিয়ালৈকে কলেজ এপ্লাই কৰিবলৈ অহা নাই ইয়াতে এলাৰ্ট দি আছে দেয়াৰ আৰ নো প্ৰগ্ৰাম ওপেন ফৰ সিলেকশ্যন প্লিজ চেক দা প্ৰগ্ৰাম শিডিউল ইউ মে কন্টেক্ট দা ইউনিভাৰ্চিটিজ ফৰ মোৰ ইনফৰমেশ্যন সিলেকশ্যন ইনষ্টিটিউশ্যন এণ্ড প্ৰগ্ৰাম এটো তোমালোকৰ দুদিনমানৰ পাছতহে খোল খাব যেহেতু কালি ৰিজাল্ট দিছেহে আজি তোমালোকক অকল ৰেজিষ্ট্ৰেচন কৰাটো দেখাইলো বাকি ষ্টেপখিনি মই দেখাই দিম তোমালোকক অন্যটা ভিডিঅ'ত ছাত্ৰ-ছাত্ৰীসকল আজি ভিডিঅ'টো অকল ৰেজিষ্ট্ৰেচন কৰালৈকে সীমিত আছিলে যেহেতু কালি ৰিজাল্ট দিছেহে আজি তোমালোকে এপ্লাই কৰিব নোৱাৰা কলেজ এপ্লাই সিলেকশ্যন কৰিব নোৱাৰা তোমালোকে মোক ভিডিঅ'টোত গালি নাপাৰিবা যেটো নটিফিকেশন আছে তোমালোকে নটিফিকেশনটো চাব পাৰা ইয়াতে আছে এই পোৰ্টেলটোতে আছে নটিফিকেশনটো তাত লিখা আছে যেন অকল ৰেজিষ্ট্ৰেচনটো কৰিব পাৰে যেতিয়ালৈকে হাই সেকেন্ডাৰী ৰিজাল্ট নিদিয়ে তাৰ পাছত তাৰ দুদিনৰ পাছতে তোমালোকৰ কলেজ এপ্লাই প্ৰসেসটো খুল খাব কলেজে এটো আপডেট দিব যেটো কালি ৰিজাল্ট দিছে আৰু তোমালোকৰ এসপ্তাহ মানৰ ভিতৰত থাকে 2 এদিনৰ ভিতৰত এসপ্তাহ নহলো 2 এদিনৰ ভিতৰত যেটো ইলেকশ্যনৰ কাম চলি আছে এতিয়া কাম নকৰে 2 এদিনৰ ভিতৰত তোমালোকৰ কামটো হ'ব কলেজে বস্তুটো আপডেট দি দিব আপডেট দিয়াৰ পিছত তোমালোকে যিমানখিনি মই ভিডিঅ'টো দেখালো এই হিমানখিনি তোমালোকে কৰি থবা জাস্ট কলেজ যেটো কলেজ এপ্লাই বুলি আছে সেই কলেজ এপ্লাই বুটামটোত গৈ পেলাই তোমালোকে জাস্ট অকল কলেজখন সিলেক্ট কৰিব লাগে সাবজেক্টখিনি সিলেক্ট কৰিব লাগে কোনটো সাবজেক্টত মেজৰ লবা কোনটো সাবজেক্টত মাইনৰ লবা বা জেনেৰিক লবা VEC লবা SEC লবা সকলোখিনি কম অন্যতা ভিডিঅ' যেতিয়া অনলাইনটো আহি যায় মই আকৌ ভিডিঅ' বনাম হেবে তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা আৰু কিবা যদি বুজি পোৱা নাই তোমালোকে কমেন্টতো সুধিব পাৰা নতুবা মোৰ ইনষ্টাগ্ৰামৰ আইডিটো তোমালোকে সুধিব পাৰা কিবা যদি বুজি পোৱা নাই স্ক্ৰিনশ্বট দি তাত সুধিবা আৰু যদি ভিডিঅ'টোত কিবা কোৱা অকমান স্পিড হৈছে তেন্তে তোমালোকে ক্ষমা কৰিবা যেটো আগতীয়াকৈ বস্তুটো ৰেকৰ্ড কৰা আছিল আৰু অকন বিনাওতে খেলিমেলি হৈ যায় ঠিক আছে তেনেহলে বাই বাই